পাৰ্দু চাপলা নাটো তে ভীম কলৰ মুগাটো মুগা শুকাই পুৰি লৈ চাইখিনিৰ মই খাদ লাগি সকলোকে নমস্কাৰ জনাইছোঁ আৰু এটি অন্য ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। এয়া মই বুট লৈ লৈছোঁ কেইটামান, আৰু এয়া কেঁচা জলকীয়া আৰু শুকান জলকীয়া লৈছোঁ। কাষতে আদা অকণমান সৰু সৰুকৈ কাটি লৈছোঁ আৰু এইটো বাটিত খাৰ লৈছোঁ মই। আৰু এইখিনি মই ভাত লৈছোঁ, ঠাণ্ডা বা গৰম যিকোনো ভাতে ল'ব পাৰে আপোনালোকে। আৰু এয়া পাত ধনিয়া লৈছোঁ দুটামান, আৰু এই নহৰু লৈছোঁ। নহৰুটো একেবাৰে অপশ্যনেল হয়, নহৰু পিঁয়াজ কিছুমানে খাৰত ব্যৱহাৰ নকৰে, এইখিনি নিদিলে হয়, যিসকলে নাখায় একেবাৰে ওলাইতে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া মই গৰম তেলত দুটা শুকান জলকীয়া ভাজি ল'লোঁ। তাৰপাছত ইয়াতে দিছোঁ মই অকণমান পাঁচফোৰণ দি লৈছোঁ। তাৰপিছত দি ইয়াতে মই নহৰুটো দি ল'ম অকণমান ৰঙা পৰালৈকে ভাজিছোঁ নহৰুটো। তেল বেছি কৰি দিব নালাগে, কিন্তু সৰিয়হৰ তেল দিব লাগে। সৰিয়হৰ তেলৰ লগত খাৰটো বহুত ভাল লাগে। এতিয়া ইয়াত মই দি লৈছোঁ কেঁচা জলকীয়া, পচক পকা জলকীয়া আৰু কণপাত আৰু আদাখিনি ইয়াত দি লৈছোঁ। কুটি লোৱা আদাখিনি একেবাৰে মিহিকৈ আদাখিনি কুটি লৈছোঁ। এইখিনি বটিও দিব পাৰে আৰু নহৰুখিনিও অকণমান কেতিয়াও দিব পাৰে, এনেকৈ বনাওঁ মই, এনেকৈ বনাওঁ তাৰ সেইটোৱে মই শ্বেয়াৰ কৰিছোঁ। এইখিনি অকণমান ভজাৰ পিছতে এতিয়া ইয়াত মই বুট কেইটা দি লৈছোঁ। ইয়াৰ সলনি আপোনালোকে মটৰ বা নিমপাতটো ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ সলনি এইখিনি মই এনেকৈ অকণমান সময় ভাজি ল'লোঁ। আটাইখিনি বস্তু ভাজি লৈছোঁ। এইখিনি এনেকৈ ভজা হোৱাৰ পিছত মানে ইয়াতে এই জাজৰীয়া ভাতখিনি দিছোঁ। ইয়াতে জাজৰীয়া ভাত দিব লাগিব, হাতেৰে একেবাৰে জাজৰীয়া কৰি ল'ব লাগিব। নাখাওঁ নাখাই দিব নালাগে। এতিয়া ইয়াত মই প্ৰয়োজন মতে নিমখটো ব্যৱহাৰ কৰিছোঁ। তাৰপিছত ব্যৱহাৰ কৰিছোঁ খাৰ। খাৰটো আপোনালোকে জোখমতে লৈ ল'ব। মই আধা কাপমান লৈছোঁ, বেছি একেবাৰে খাৰটো চকা নহয় আৰু সেইকাৰণে বেছি কৰি লৈছোঁ। আৰু ইয়াতে দিছোঁ মই পানী। মই খাৰৰ লগতে হালধিটো ব্যৱহাৰ নকৰোঁ। হালধিটো ব্যৱহাৰ কৰিলে ৰঙা হৈ যায়, ৰঙা হ'লেও ভাল দেখি, কিন্তু মই এনেকৈয়ে ৰান্ধি ঘৰৰ একেবাৰে এয়া মোৰ খাৰণি ভাতখন হ'বই। আৰু মই ইয়াতে ভীম কলৰ মুড়াটো ৰ'দত শুকাই
পুরি লৈ চাইখিনি মই খার বনাইছো আর এই খারখিনি বহুতে হোৱাদ হয় আর এই ভাতখিনি জিবিলা মানৰ সৰদি লাগি থাকে সেই সকলৰ কাৰণে বৰ ভাল বুলি কয় হৈছে পানী পিনি খাই গৈছো এতিয়া ইয়াত মই অকণমান ধনিয়া দি কাটিলো এতিয়া মই শেষত আর ধুনিয়া খানি ব্যবহার করছো করে লড়াই দিছো একেবারে থলুয়া খাদ্য খালনি ভাত সকলে এই খালনি ভাত এবার খাই চাবছন আর যদি মোর রেসিপিটা ভাল পাই এটা লাইক করে দিব শেয়ার করে দিব শেষত মোর চ্যানেলটা সাবস্ক্রাইব করবলে নাপাহরিব।